নমস্কাৰ, মই দেৱজিত চক্ৰৱৰ্তী। আজি মই অষ্টমমান শ্ৰেণীৰ ছ'চিয়েল ছায়েন্সৰ ৰাজনীতি বিজ্ঞান অধ্যায়ৰ আমাৰ মৌলিক কৰ্তব্য ফাণ্ডামেণ্টেল ৰাইটছ নামৰ অধ্যায়টো অকণমান আলোচনা কৰিম। তোমালোকে লকডাউনৰ কাৰণে যিটো অসুবিধা ভুগি আছা, যে তোমালোকে ক্লাছ কৰিব পৰা নাই বা তেনেকুৱা অৱস্থা, সেইকাৰণে মই আজি এই তোমালোকৰ অকণমান সহায়ৰ কাৰণে এইখিনি অনলাইন ভিডিঅ'ৰ ব্যৱস্থা কৰিছোঁ। বিশেষ অসুবিধাৰ কাৰণে মই পেপাৰতে লিখি এইখিনি এনেকৈ তোমালোকক যাতে ধৰিব পাৰা বা বুজিব পাৰা তাৰখিনি ব্যৱস্থা কৰিছোঁ। আজি আমি পঢ়িম আমাৰ মৌলিক কৰ্তব্য অধ্যায় 24। তেনেহ'লে আমি ইয়াৰ আগৰ অধ্যায়ত পঢ়িছিলোঁ যে মৌলিক অধিকাৰ, মৌলিক অধিকাৰ কি বস্তু তোমালোকে নিশ্চয় গম পাইছা যে মৌলিক অধিকাৰ হ'ল নাগৰিকৰ বা দেশত, সেই দেশখনত বাস কৰা নাগৰিকৰ কিছুমান অধিকাৰ যাৰ জৰিয়তে কোনো এজন ব্যক্তিয়ে সেই দেশখনত সুন্দৰভাৱে বসবাস কৰিব পাৰে, সেইটোৱে হ'ল আমাৰ মৌলিক অধিকাৰ। তেনেহ'লে আমি কেইটা মৌলিক অধিকাৰ পাইছিলোঁ? মৌলিক অধিকাৰ পাইছিলোঁ কেইটা? ছয়টা। কি কি তোমালোকে জানা মৌলিক অধিকাৰ কেইটা? কি কি? সমতাৰ অধিকাৰ, তাৰপিছত আছিল স্বাধীনতাৰ অধিকাৰ, তাৰপিছত আছিল শোষণৰ বিৰুদ্ধে অধিকাৰ, তাৰপিছত আছিল ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ, আৰু সাংস্কৃতিক আৰু শিক্ষাৰ অধিকাৰ। তেনেহ'লে আমি মৌলিক অধিকাৰ বিষয়ে পাইছিলোঁ। এনে এতিয়া আমাৰ মৌলিক কৰ্তব্য, এতিয়া মৌলিক কৰ্তব্য বস্তুটো কি বস্তু? মৌলিক কৰ্তব্যৰ বিষয়ে জানিবলৈ হ'লে আমাৰ জানিব লাগিব প্ৰথমতে আমাৰ ঘৰখনৰ কথা, ঠিক আছে? ঘৰখনত তোমালোকে প্ৰতিজন ছাত্ৰই ঘৰখনত থাকা, ঘৰখনত তোমালোকৰ কিছুমান অধিকাৰ আছে। মই আগতে কৈছিলোঁ ঘৰখনতো আমাৰ কিছুমান অধিকাৰ আছে, যে মোক এইটো বস্তু লাগিব বা মোক এইখন কিতাপ লাগিব বা কলম লাগিব বা এই বস্তুটো মোক চোলাটো ভাল লাগিছে, এই চোলাটো লাগিব, এইবিলাক আমাৰ কি অধিকাৰ। ঘৰখনত যেনেকৈ তোমালোকৰ অধিকাৰ আছে, তেনেকুৱা ঘৰখনৰ প্ৰতি তোমালোকৰ নিশ্চয় এটা কি থাকিব? কৰ্তব্য থাকিব, হয় না? সেইটোৱে হ'ল আমাৰ কৰ্তব্য, মৌলিক কৰ্তব্য। যেনে ঘৰৰ মা দেউতাই কিবা ক'লে তোমালোকে মানি চলিব লাগে, তাৰপিছত নিয়ম নীতি কৰি তোমালোকৰ পঢ়া শুনা কৰিব লাগে, ঘৰৰ ডাঙৰ কথা শুনিব লাগে, এইবিলাকে আমাৰ কি আছিল? মৌলিক কৰ্তব্য। ঠিক তদ্ৰূপ আমাৰ দেশখনত যেনেকুৱা আমাক কিছুমান মৌলিক অধিকাৰ দিছে, তেনেকৈয়ে আমাৰ কিছুমান কি আছে? মৌলিক কৰ্তব্য আছে, মানে দেশখনৰ প্ৰতি কৰিবলগীয়া কিছুমান কাম আছে, সেইবিলাকে হ'ল আমাৰ কৰ্তব্য। তেনেহ'লে আমাৰ মৌলিক কৰ্তব্যসমূহ কি আৰু ক'ৰ পৰা এই মৌলিক কৰ্তব্যসমূহ আহিল, সেইটো আমাক বুজিব লাগিব, ঠিক আছে? প্ৰথমতে আমাৰ দেশখন কাৰ অধীনত আছিল তোমালোকে কি জানা? যে আমাৰ দেশখন ব্ৰিটিছ চৰকাৰৰ অধীনত আছিল, হয় না? তাৰপিছত 1976 চনত 42তম সংশোধনীৰ জৰিয়তে আমাক কেইটা অধিকাৰ প্ৰদান কৰিছিল? 10টা অধিকাৰ, 10টা মৌলিক অধিকাৰ প্ৰদান কৰিছিল। তোমালোকে 2 নম্বৰ পইণ্টত পাই যাবা যে 1976 চনৰ 42তম সংশোধনীৰ আইনৰ জৰিয়তে 10টা মৌলিক কৰ্তব্য অন্তৰ্ভুক্ত কৰিছে, ঠিক আছিল? প্ৰথমতে আমাৰ মৌলিক অধিকাৰ কেইটা আছিল? 10টা। তাৰপিছত 2002 চনৰ 86তম সংশোধনীৰ জৰিয়তে আমাৰ আৰু এটা মৌলিক অধিকাৰ বঢ়াই দিয়া হয়। সংবিধান সংশোধনী কি তোমালোকে আগতে পাইছা? এই সংবিধান সংশোধনীৰ জৰিয়তে আমাক আৰু এটা মৌলিক অধিকাৰ বঢ়াই দিয়া হয়। ইয়াৰ পিছত আমাৰ মৌলিক অধিকাৰ কেইটা হয়গৈ? 11টা মৌলিক অধিকাৰ হয়। তেনেহ'লে এতিয়া মৌলিক অধিকাৰ নহয়, মৌলিক কৰ্তব্য হয়। মৌলিক অধিকাৰ 6টা আৰু মৌলিক কৰ্তব্য কেইটা আছিল আমাৰ? 11টা হয়। তেনেহ'লে এতিয়া আমাৰ মৌলিক কৰ্তব্যসমূহ কেইটা পালোঁ? 11টা। 1976ত কেইটা আছিল? 10টা। আৰু 2002 চনত আহিল এটা। সৰ্বমুঠ আমাৰ মৌলিক কৰ্তব্য হ'ল 11টা। তেনেহ'লে এতিয়া মৌলিক কৰ্তব্যসমূহ কি কি আছে আৰু এইবিলাক কেনেদৰে আমাৰ লগত জড়িত বা আমাৰ দেশৰ প্ৰতি কি কি কৰিবলগীয়া কাম আছে, ঠিক আছে? প্ৰথম পইণ্টটো আছে, চোৱা, মৌলিক কৰ্তব্যসমূহ হ'ল সংবিধান মানি চলা, ৰাষ্ট্ৰীয় পতাকা আৰু ৰাষ্ট্ৰীয় প্ৰতীকৰ প্ৰতি শ্ৰদ্ধা জনোৱা। যে আমি প্ৰত্যেকে কি জানো যে আমাৰ দেশত এখন কি আছে? সংবিধান আছে, হয় না? হয়। যে আমাৰ দেশত এখন সংবিধান আছে, এই সংবিধানখন হ'ল কি? দেশৰ মৌলিক আইন,
যাৰ জৰিয়তে কি কৰা হয়, আমাৰ দেশখন পৰিচালনা কৰা হয়, হয় না? যে আমাৰ দেশখন কেনেকৈ চলিব, পুলিচ প্ৰশাসনে কেনেকৈ কাম কৰিব, জনসাধাৰণে কেনেকৈ চলিব, এই গোটেইখিনি কাম আমাৰ ক'ত আছে, আমাৰ সংবিধানত আছে, ঠিক আছে? সেইকাৰণে আমাৰ প্ৰথম মৌলিক কৰ্তব্যটোৱেই হৈছে সংবিধানখন মানি চলা। যে যিখন আমাৰ আইন আছে বা সংবিধান আছে সেইখনক আমাৰ কি কৰিব লাগিব, মানি চলিব লাগিব। আৰু কি আছে, ৰাষ্ট্ৰীয় পতাকা আৰু ৰাষ্ট্ৰীয় প্ৰতীকৰ প্ৰতি শ্ৰদ্ধা জনোৱা। আমি ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি শ্ৰদ্ধাভাৱ কেনেকৈ জগ জনাওঁ, 26 জানুৱাৰী বা 15 আগষ্ট তোমালোকে গম পোৱা, সকলোৱে আমি ৰাষ্ট্ৰীয় পতাকাখন উত্তোলন কৰি আমি দেশৰ জনসাধাৰণে জনগণ মনকৈ আমি কি কৰোঁ, ৰাষ্ট্ৰীয় পতাকা আৰু ৰাষ্ট্ৰীয় প্ৰতীক। ৰাষ্ট্ৰীয় প্ৰতীক কি জানা, কি আছে, অশোক স্তম্ভ। এই ৰাষ্ট্ৰীয় প্ৰতীক আৰু ৰাষ্ট্ৰীয় পতাকাক আমি কি কৰোঁ, শ্ৰদ্ধা জনাওঁ, ঠিক আছে? তেনেহ'লে আমাৰ প্ৰথম মৌলিক কৰ্তব্য হ'ল সংবিধান মানি চলা, ৰাষ্ট্ৰীয় পতাকা আৰু ৰাষ্ট্ৰীয় প্ৰতীকৰ প্ৰতি শ্ৰদ্ধা জনোৱা। তাৰপিছত 2 নম্বৰ আমাৰ পইণ্টটো আছে, স্বাধীনতা আন্দোলনত ভাৰতবাসীক অনুপ্ৰাণিত কৰা মহান আদৰ্শসমূহ সন্মান জনোৱা আৰু অনুসৰণ কৰা। তেনেহ'লে স্বাধীনতা আন্দোলন কি বুজা, স্বাধীনতা আন্দোলন হ'ল যিসকল বীৰাংগনাই আমাৰ দেশৰ স্বাধীনতা সংগ্ৰামত নিজৰ জীৱন উচৰ্গা কৰিছিল দেশৰ কাৰণে, সেইসকল লোকক কি কৰা, আমাৰ শ্বহীদসকলক শ্ৰদ্ধা জনোৱা, তেওঁলোকৰ মহান আদৰ্শ যিবিলাক আছে সেইসকলক কি কৰা, অনুসৰণ কৰা, সেইটোৱে হৈছে আমাৰ মৌলিক কৰ্তব্য। যেনেকুৱা স্বাধীনতা সংগ্ৰামী কোন আছিল, নেতাজী সুভাষ চন্দ্ৰ বসু ক'ব পাৰা, কনকলতা ক'ব পাৰা, তাৰপিছত কোন আছিল, মহাত্মা গান্ধী ক'ব পাৰা, এইবিলাক বিভিন্ন স্বাধীনতা সংগ্ৰামী কি কৰিছিল, আমাৰ দেশৰ হকে নিজৰ প্ৰাণ উচৰ্গা কৰিছিল, আৰু সেইসকলক কি কৰিব লাগিব, আমাক শ্ৰদ্ধা প্ৰদৰ্শন কৰিব লাগিব। ভাৰতৰ ঐক্য আৰু সংহতি ৰক্ষা কৰা। এতিয়া 3 নম্বৰ পইণ্টটো কি আছিল আমাৰ, ভাৰতৰ ঐক্য আৰু সংহতি ৰক্ষা কৰা। তেনেহ'লে ভাৰতৰ ঐক্য আৰু সংহতি কি হৈছে, আমি কি জানো, আমাৰ ভাৰতবৰ্ষখন এখন কি দেশ, সকলোৱে ভাৰতবৰ্ষখন বহু দেশ, মানে বহু প্ৰকাৰৰ দেশ হয়, গণতান্ত্ৰিক দেশ হয়, বিভিন্ন ধৰ্ম ভাষাতান্ত্ৰিক লোকে আমাৰ দেশত বসবাস কৰে, ইয়াত হিন্দু আছে, মুছলমান আছে, শিখ আছে, বৌদ্ধ আছে, খ্ৰীষ্টান আছে, সকলো ভাষা ধৰ্ম জাতি যিবিলাক সম্প্ৰদায় আছে সেই সম্প্ৰদায়ৰ দেশখনক কি কৰা, প্ৰতিটো ধৰ্মৰ মানুহৰ লোকক কি কৰা, শ্ৰদ্ধা কৰা, আৰু তেওঁলোকৰ যিটো পৰম্পৰা আছে বা তেওঁলোকৰ যিটো আদৰ্শ আছে প্ৰতিটোকে সন্মান জনোৱা, কোনো ধৰ্ম বা কোনো ঐতিহ্যৰ লোকক হীন নকৰা, এইটোৱে হ'ল আমাৰ ভাৰতীয় সংহতি। মানে ভাৰতত প্ৰতিটো লোককে সন্মান কৰিব লাগিব, যিকোনো ধৰ্মৰ বা যিকোনো সম্প্ৰদায়ৰ নহওক কিয়, আমি প্ৰতিটো সম্প্ৰদায় বা ধৰ্মৰ মানুহক কি কৰিব লাগিব, শ্ৰদ্ধা প্ৰদৰ্শন কৰিব লাগিব, আৰু তেওঁলোকৰ যিটো কৰ্তব্য আছে বা তেওঁলোকৰ যিটো ধৰ্মৰ নীতি আছে সেই নীতি আমাৰ অনুসৰণ কৰিব লাগিব, ঠিক আছে? তেনেহ'লে আমি 3 নম্বৰ পইণ্টটো পালোঁ, ভাৰতীয় ঐক্য আৰু সংহতি ৰক্ষা কৰা। তাৰপিছত আমাৰ 4 নম্বৰ পইণ্টটো কি আছে, মাতৃভূমিক ৰক্ষা কৰা আৰু প্ৰয়োজন হ'লে দেশৰ প্ৰতি সেৱা আগবঢ়োৱা। তেনেহ'লে আমাৰ মাতৃভূমিক ৰক্ষা কৰা। এতিয়া আমাৰ ঘৰত কোনো চোৰ বা ডকাইতে যদি আমাক ৰাতি কিবা এটা আহি যায়, তেনেহ'লে তোমালোকৰ মেইন মানে প্ৰধান কৰ্তব্যটো কি হ'ব, যে চোৰ বা ডকাইতক ঘৰৰ পৰা খেদিবলৈ হয়তো তোমালোকে পুলিচক ফোন কৰিবা, নহ'লে কাৰোবাক মাতিবা, নহ'লে কিবা এটা কৰি তেওঁলোকক ঘৰৰ পৰা খেদি দিবা, হয় না? ঠিক তেনেদৰে আমাৰ দেশখনো আমাৰ এখন ঘৰৰ নিচিনা। সেইকাৰণে আমাৰ কি হৈছে, দেশত যেতিয়া কোনো সংকটৰ পৰিস্থিতি হয় তেতিয়া আমাৰ প্ৰধান কৰ্তব্য কি হৈছে, মাতৃভূমিক ৰক্ষা কৰা আৰু প্ৰয়োজন হ'লে সেৱা আগবঢ়োৱা। যেনেকুৱা এতিয়া আমাৰ কি আছিল মেইন প্ৰব্লেমটো, কি হৈছে এতিয়া দেশত, কৰোণা ভাইৰাছ, হয় না? সকলোৱে জানা যে কৰোণা ভাইৰাছৰ কাৰণে আমাৰ দেশত কি হৈছে, বহুত এটা আহুকালৰ সৃষ্টি হৈছে, সকলোৱে বিভিন্ন পৰিস্থিতিত মানে বিভিন্ন সংগ্ৰামত ভুগি আছে। যেনেকুৱা ডক্টৰ, কৰ্মী, নাৰ্ছ আদি বিভিন্নসকলে বিভিন্ন সেৱা আগবঢ়াই আছে, তেওঁলোকৰ মেইন কাম এতিয়া কি, যে দেশখনক কি কৰা, মাতৃভূমিখনক ৰক্ষা কৰা এই কৰোণা ভাইৰাছৰ পৰা। আৰু কৰোণা ভাইৰাছে বুলি নহয়, আৰু বহুতো হয়তো বৈদেশিক আক্ৰমণ হ'ব পাৰে বা দেশৰ অৰ্থনৈতিক সংকট হ'ব পাৰে, তেতিয়া তেনে পৰিস্থিতিত কি হ'ব পাৰে, আমাৰ প্ৰতিজনৰ কৰ্তব্য কি, আমাৰ দেশখনক কি কৰা, সেৱা কৰা বা ৰক্ষা কৰা। তেনেহ'লে আমি 4 নম্বৰ পইণ্টটো গম পালোঁ, যে মাতৃভূমিক ৰক্ষা কৰা আৰু প্ৰয়োজন হ'লে দেশৰ প্ৰতি সেৱা আগবঢ়োৱা। এতিয়া আমাৰ
5 নম্বৰ পইণ্টটো কি আছে, জনসাধাৰণৰ মাজত ভাতৃত্ববোধ গঢ়ি তোলা, নাৰীৰ মৰ্যাদা হানিকৰ আচৰণ ত্যাগ কৰা। এতিয়া যিহেতু আমাৰ ভাৰতবৰ্ষখন বিভিন্ন ধৰ্ম, বিভিন্ন ভাষা, বিভিন্ন ভাষিক লোক বাস কৰে, এতিয়া আমাৰ মেইন পইণ্টটো হৈছে যে আমাৰ এই প্ৰতিজন মানুহৰ লগত কি কি সম্বন্ধ গঢ়ি তুলিব লাগিব, ভাতৃত্ববোধ। কাৰো লগত কাজিয়া নহয় যে আমি হিন্দু, তেওঁলোকে মুছলিম, তেওঁলোক খ্ৰীষ্টিয়ান, এইটো নহয়। আমাৰ সকলোৰে মাজত কি থাকিব লাগিব, ভাতৃত্ববোধ, যাতে আমি সকলোৱে এটা ঐক্যৰ এনাজৰীৰে সকলোৱে বান্ধি থাকোঁ। আৰু কি আছে, নাৰীৰ মৰ্যাদা হানিকৰ আচৰণ ত্যাগ কৰা। নাৰীৰ মৰ্যাদা মানে আমি কি, আমি নাৰীক কি হিচাপে চাওঁ, ভাৰতবৰ্ষত দেৱীৰ আসনত অধিষ্ঠিত কৰিছোঁ নাৰীক। আমি নাৰীক কি কৰোঁ, দুৰ্গাৰূপে পূজা কৰোঁ, মহাকালীৰূপে পূজা কৰোঁ, সৰস্বতীৰূপে পূজা কৰোঁ। সেইকাৰণে দেশৰ প্ৰতিজন নাৰীকে সন্মান প্ৰদৰ্শন কৰা উচিত, আৰু তেওঁলোকৰ যাতে তেওঁলোকৰ মৰ্যাদা হানি নহয় সেই আচৰণটো আমাৰ সকলোৰে ত্যাগ কৰা উচিত। ঠিক আছে, গম পাইছা? তেনেহ'লে আমাৰ 5 নম্বৰ পইণ্টটো কি আছিল, জনসাধাৰণৰ মাজত ভাতৃত্ববোধ গঢ়ি তোলা আৰু নাৰীৰ মৰ্যাদা হানি কৰা আচৰণ ত্যাগ কৰা। এইবিলাক হ'ল আমাৰ কি আছিল, মৌলিক কৰ্তব্য। আৰু এতিয়া আমাৰ 6 নম্বৰ পইণ্টটো আহিল, আমাৰ সংস্কৃতিক মূল্যৱান ঐতিহ্যক সন্মান দিয়া আৰু ৰক্ষা কৰা। এতিয়া সংস্কৃতিৰ মূল্যৱান ঐতিহ্য কি আছে, সংস্কৃতি বুলিলে কি বুজা, আমাৰ অসমীয়া সংস্কৃতি, আমাৰ অসমীয়া সংস্কৃতি বুলিলে আমি কি বুজোঁ, অসমত কি কি বস্তু আছে, ৰংঘৰ আছে, কাৰেংঘৰ আছে, শিৱদৌল আছে, জয়দৌল আছে, এইবিলাক কি আমাৰ একো একোটা কি আছে, ঐতিহ্য। আমাৰ ভাৰতবৰ্ষৰ কিছুমান ঐতিহ্য আছে, ভাৰতবৰ্ষৰ ঐতিহ্য কি কি আছে, তাজমহল আছে, বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ নদী আছে, তাৰপিছত বিভিন্ন ধৰণৰ তীৰ্থস্থান আছে, আছে না, আছে। এই যিবিলাক সাংস্কৃতিক ঐতিহ্য আছে সেইবিলাকক কি কৰিব লাগিব, সন্মান কৰিব লাগিব আৰু ৰক্ষা কৰিব লাগিব। যেনেকুৱা এতিয়া কি পৰিস্থিতি সৃষ্টি হৈছে, আমাৰ সকলোৰে গড়, এশিঙীয়া গড় কিছুদিন আগতে কি হৈছিল, চোৰাং চিকাৰীয়ে এশিঙীয়া গড়খিনি মাৰি প্ৰায় শেষ কৰি পেলাইছিল। কিন্তু আমাৰ এইটো কি কৰিব লাগিব, ৰোধ কৰিব লাগিব, যাতে আমাৰ যিবিলাক মূল্যৱান ঐতিহ্য আছে সংস্কৃতিৰ সেইবিলাকক আমি ৰক্ষা কৰিব পাৰোঁ। নিশ্চয় বুজি পাইছা পইণ্টটো? ইয়াৰ পিছৰ পইণ্ট আছে, জনসাধাৰণৰ মাজত বৈজ্ঞানিক, নহয় এইটো নহয়, এইটো হ'ল 6 নম্বৰ পইণ্টটো হ'ল। এতিয়া আমি 7 নম্বৰ পইণ্টটো কৰিম, প্ৰাকৃতিক পৰিৱেশ ৰক্ষা কৰা আৰু উন্নয়ন কৰা, সকলো জীৱিত প্ৰাণীৰ প্ৰতি দয়াভাৱ ৰখা। প্ৰাকৃতিক পৰিৱেশ আমি কেনেকৈ ৰক্ষা কৰিব পাৰোঁ, এইটো সকলোৱে তোমালোকে নিশ্চয় জানা যে প্ৰাকৃতিক পৰিৱেশ আমাৰ কি কি লৈ প্ৰাকৃতিক পৰিৱেশৰ সৃষ্টি হয়। বিভিন্ন নদ, নদী, ৰোদ, এইবিলাক গোটেইখিনি আমাৰ কি, পাহাৰ, পৰ্বত, গছ গছনি, জীৱ জন্তু, এইবিলাক গোটেইখিনি আমাৰ প্ৰাকৃতিক পৰিৱেশৰ অন্তৰ্ভুক্ত। ঠিক আছে, এই প্ৰাকৃতিক পৰিৱেশখিনিক আমাৰ কি কৰিব লাগিব, ৰক্ষা কৰিব লাগিব, যাতে এইবিলাক প্ৰদূষণৰ পৰা মুক্ত হয়, আমি যাতে তাতে জাবৰ জোথৰ নেপেলাই এইবিলাক প্ৰাকৃতিক বস্তু কি কৰিব পাৰোঁ, ৰক্ষা কৰিব পাৰোঁ। প্ৰাকৃতিক পৰিৱেশৰ ৰক্ষা কৰি আমি কি কৰিব লাগিব, যিটো আমাৰ গ্ল'বেল ৱাৰ্মিং, মানে কি বুজা, যিটো আমাৰ গোলকীয় উষ্ণতা, দিনক দিনে আমাৰ কি হৈ আছে, গোলকীয় উষ্ণতা বৃদ্ধি পাই আছে, যাৰ ফলত কি হৈছে, বিভিন্ন ঠাইত বিভিন্ন বেয়া অৱস্থাই দেখা দিছে। ৰাসায়নিক সাৰ ব্যৱহাৰ, কীটনাশক দ্ৰব্য ব্যৱহাৰ, কল কাৰখানা, বিভিন্ন যান জঁটৰ আদিৰ ফলত প্ৰাকৃতিক পৰিৱেশ বৰ্তমান একদম বেয়াৰ ফালে ঢাল খাইছে, যাৰ ফলত বিভিন্ন বেমাৰে দেখা দিছে। আজি সেই মহামাৰী কৰোণা এই প্ৰাকৃতিক পৰিৱেশ মিনিষ্টাৰৰ কাৰণেহে আহিছে, যাৰ ফলত আমাৰ কি কৰিব লাগিব, যাতে প্ৰতিটো প্ৰাকৃতিক পৰিৱেশ আমি ৰক্ষা কৰিব পাৰোঁ আৰু সকলো জীৱিত প্ৰাণীৰ প্ৰতি দয়াভাৱ ৰাখিব লাগিব। মানে আমি ক'ৰবাত এটা কিবা চালোঁ, সেইটোক মই গুলিয়াই মাৰিলোঁ বা মাৰি পেলালোঁ, কাটি পেলালোঁ, এনেকুৱা নহয়। সকলো জীৱিত প্ৰাণী, যিহেতু সকলোৰে কি হয়, দান, ঈশ্বৰৰ দান, সকলো জীৱিত প্ৰাণীৰ প্ৰতি আমাৰ কি থাকিব লাগিব, দয়াভাৱ থাকিব লাগিব। তেনেহ'লে গম পাইছা, ইয়াৰ 8 নম্বৰ পইণ্টটো আছে, জনসাধাৰণৰ মাজত বৈজ্ঞানিক দৃষ্টিভংগী আৰু মানৱতাভাৱ সৃষ্টি কৰা। জনসাধাৰণৰ মাজত আমাৰ কিছুমান ঠাই আছে, পিছপৰা ঠাই আছে, যিবিলাক ঠাইত চাবা এতিয়াও কবিৰাজ, ৰজা আৰু বিভিন্ন বেদ, এইবিলাক মানে বেদ, ওজা, এইবিলাক চলি থাকে। কিন্তু এইবিলাক আমাৰ বৈজ্ঞানিক দৃষ্টিভংগী নহয়। আমাৰ বৈজ্ঞানিক দৃষ্টিভংগী কোনটো, যিটো আমি
আমি ডক্টৰ, বিভিন্ন ঔষধ, দৰৱ পাতি আদিৰে বিভিন্ন কোনো এটা বেমাৰৰ নিৰাময় কৰিব পাৰোঁ আৰু বিভিন্ন ধৰণৰ বৈজ্ঞানিক পদ্ধতি অৱলম্বন কৰি বিভিন্ন কাৰ্য কৰিব পাৰোঁ। সেইটোৱে হ'ল আমাৰ বৈজ্ঞানিক পদ্ধতি। এই বৈজ্ঞানিক পদ্ধতিক আমাৰ কি কৰিব লাগিব, যাতে আমি সকলোৱে বৈজ্ঞানিক পদ্ধতিৰে আগবাঢ়ি যাব পাৰোঁ, সেইটোৰ প্ৰতি আমাৰ কি কৰিব লাগিব, ৰক্ষা মানে লক্ষ্য ৰাখিব লাগিব। সমাজৰ প্ৰতিজন লোকে যাতে বৈজ্ঞানিক পদ্ধতি অৱলম্বন কৰে, সেইটোৰ প্ৰতি আমাৰ লক্ষ্য ৰাখিব লাগিব। আৰু মানৱতাবোধ, মানৱতাবোধ মানে কি, মানৱতাবোধ মানে কি, তোমালোকে মানৱতাবোধ মানে হ'ল নৈতিক মূল্যবোধ। নৈতিক মানে যিটো নৈতিক, যিটো কাম কৰিব লাগে, অনৈতিক নহয়। নৈতিক মানে যেনেকুৱা ধৰা চোৰ কৰা, এইটো নৈতিক কাৰ্য নহয়, ডকাইতি কৰা, এইবিলাক নৈতিক কাৰ্য নহয়। এই অনৈতিক কাৰ্যবিলাক আমাৰ পৰিহাৰ কৰি নৈতিকতাৰে আমাৰ কাম কৰিব লাগিব। আৰু যিবিলাক কি আছে অবৈজ্ঞানিক দৃষ্টিভংগী, যেনেকুৱা ডাইনী হত্যা, তাৰপিছত দেও ওজা, তাৰপিছত এইবিলাক সমাজৰ অন্ধবিশ্বাসক আমি কি কৰিব লাগিব, লাহে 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 পৰিহাৰ কৰিব লাগিব। তাৰপিছত কি আছে, 9 নম্বৰ পইণ্টটো আছে ৰাজহুৱা সম্পত্তি ৰক্ষা কৰা আৰু হিংসাৰ মনোভাৱ ত্যাগ কৰা। ৰাজহুৱা সম্পত্তি, সম্পত্তিৰ আমি বিভিন্ন প্ৰকাৰ পাওঁ, ব্যক্তিগত সম্পত্তি, ৰাজহুৱা সম্পত্তি, তাৰপিছত চৰকাৰী সম্পত্তি। ৰাজহুৱা সম্পত্তি মানে কি, যিটো আমাৰ ব্যক্তিগত নহয়, এইটো সকলোৰে সম্পত্তি। যেনেকুৱা এটা খেলপথাৰ, খেলপথাৰখন কিন্তু আমাৰ কোনো কাৰো ব্যক্তিগত সম্পত্তি নহয়, এইখন জনসাধাৰণৰ প্ৰত্যেকৰে সম্পত্তি। এই সম্পত্তি কি কৰিব লাগিব, আমাৰ ৰক্ষা কৰিব লাগিব। আৰু ৰক্ষা কৰিব লাগিব তেনেকুৱা বজাৰ হাট, এইবিলাক কিন্তু আমাৰ ৰাজহুৱা সম্পত্তি। তাৰপিছত খেলপথাৰ, তাৰপিছত লাইব্ৰেৰী, এইবিলাক হ'ল ৰাজহুৱা সম্পত্তি, য'ত সমাজৰ প্ৰতিজন লোকে যাব পাৰে, যিকোনো বস্তু গ্ৰহণ কৰিব পাৰে, তেওঁলোকৰ ইচ্ছা মতন কাম কৰিব পাৰে। কিন্তু এইবিলাকক আমি ধ্বংস কৰিব নালাগে, আৰু এইবিলাকক কি কৰিব লাগিব, ৰক্ষা কৰিব লাগিব। আৰু হিংসাৰ মনোভাৱ ত্যাগ কৰা, যি এজনে আনজনৰ প্ৰতি আমাৰ হিংসাৰ মনোভাৱ, সেই মনোভাৱটো আমাৰ কি কৰিব লাগিব, ত্যাগ কৰিব লাগিব। ব্যক্তিগত আৰু সমূহীয়া সামূহিক উন্নয়ন সাধন কৰি ৰাষ্ট্ৰৰ উন্নতি সাধন কৰা। প্ৰথমতে আমাৰ ৰাষ্ট্ৰৰ উন্নতি কৰিবলৈ আমাৰ কি কৰিব লাগিব, প্ৰথমতে আমাৰ ব্যক্তিগত উন্নতি সাধন কৰিব লাগিব। ব্যক্তিগত উন্নতি মানে কি, ধৰা হ'ল এজন মানুহে, ঘৰৰ এজন মানুহে তেওঁৰ নিজে ব্যক্তিগতভাৱে উন্নতি সাধন কৰিছে, তাৰপিছত তেওঁ দেশ সমাজখনৰ প্ৰতি উন্নতি সাধন কৰিছে, কৰিব। আৰু সমাজখনৰ উন্নতি সাধন কৰাৰ পিছত তেওঁ সেই দেশখনৰ প্ৰতিও উন্নতি সাধন কৰিব। কেনেকৈ, যদি মই কিবা এটা ভাল কাম কৰোঁ, তেনেহ'লে মোৰ ঘৰখনৰ ভাল হ'ব, নিশ্চয় হ'ব। আৰু ঘৰখনৰ ভাল হ'লেই মোৰ ঘৰখনৰ লগতে সেই সমাজখনৰো এটা ভাল কাম ভাল ভাল হ'ব, যে তেওঁ সমাজত, এই সমাজখনৰ পৰা এটা ভাল কাম কৰিছে। আৰু সমাজৰ লগে লগে আমাৰ দেশৰ কথাও আহিব পাৰে, আহি যায়, অট'মেটিকলি আহি যায়, যে তেওঁ এই দেশৰ নাগৰিকে যে বহুত ডাঙৰ কাম কৰি গুচি গ'ল বা আছে। যেনেকুৱা আমি APJ আব্দুল কালামৰ কথা ক'ব পাৰোঁ, তাৰপিছত নৰেন্দ্ৰ মোদীৰ কথা ক'ব পাৰোঁ, তেওঁলোকে দেশৰ হকে বিভিন্ন ডাঙৰ ডাঙৰ কাম কৰি আছে, আৰু ডাঙৰ ডাঙৰ চাইণ্টিষ্ট, তেওঁলোকে ব্যক্তিগত উন্নতিটো কৰিছেও, ব্যক্তিগত উন্নতি কৰাৰ লগতে আমাৰ দেশখনৰো কি কৰিছে, উন্নতি কৰিছে। তাৰপিছত আমাৰ যিটো 2002 চনত 86তম সংশোধনীৰ জৰিয়তে অন্তৰ্ভুক্ত কৰা হৈছিল, সেইটো কি হৈছিল, শিশুৰ প্ৰাথমিক শিক্ষাৰ প্ৰতি পিতৃ মাতৃ আৰু অভিভাৱকৰ কৰ্তব্য। শিশু মানে কি বুজো, আমি 6ৰ পৰা 14 বছৰ বয়সলৈকে যিবিলাক ল'ৰা ছোৱালী আছে, সেইবিলাক হ'ল শিশু, শিশুৰ অন্তৰ্ভুক্ত কৰক। এই 6ৰ পৰা 14 বছৰ ল'ৰা ছোৱালীক বিনামূলীয়া পাঠদানৰ ব্যৱস্থা চৰকাৰে কৰিছে। সেইকাৰণে 6ৰ পৰা 14 বছৰীয়া ল'ৰা ছোৱালীক শিক্ষাদান কৰাৰ দায়িত্ব, সেইটো তেওঁলোকৰ প্ৰধানত অভিভাৱকৰ, আৰু এই অভিভাৱকে তেওঁলোকক শিক্ষাদানৰ ক্ষেত্ৰত আগুৱাই দিব লাগে। তেওঁলোকক বিভিন্ন কাৰ্যক্ষেত্ৰত যেনেকুৱা কল কাৰখানা বা বেলেগ চাহৰ দোকানত কামত নিদি তেওঁলোকক শিক্ষা ক্ষেত্ৰত ভৰ্তি কৰাটো তেওঁলোকৰ অভিভাৱকৰ প্ৰধান কৰ্তব্য। ঠিক আছে, তেনেহ'লে আজি আমি এইখিনিতেই আমাৰ যিটো অধ্যায় আছিল, অধ্যায়টো হ'ল আমাৰ মৌলিক কৰ্তব্য, সেইটো সামৰণি মাৰিলোঁ। আৰু তোমালোকৰ যদি কিবা বুজাত অসুবিধা হৈ থাকে, তেনেহ'লে তোমালোকে মোক কমেণ্টত জনাই দিবা, আৰু তোমালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা, শ্বেয়াৰ কৰিবা আৰু লাইক কৰিবা। আৰু তোমালোকৰ যিবিলাক সহপাঠীয়ে এইখিনি অধ্যায় পোৱা নাই, তেওঁলোককো দি দিবা, যাতে তেওঁলোকক বুজাত সুবিধা হয়। তেনেহ'লে আমাৰ আজিৰ পাঠটো আছিল আমাৰ মৌলিক কৰ্তব্য, অধ্যায় 24।
ক্লাস 8 সোশিয়াল সায়েন্স। নমস্কার।